পৰা লৈছোঁ কিন্তু দিয়া নাই দিম, গতিকে কালিও গহপুৰ এনেকৈ হয় এইটো মই একো নিশ্চিত নহয়, এইটো APCC ওপৰত আৰু AICC ওপৰত নিৰ্ভৰ কৰে, তাৰ ওপৰত চাব লাগে, ভগৱানৰ ওপৰত নিৰ্ভৰ কৰে। আবেদনৰ লগত যি 1,00,000 টকাক লৈ পেলাই ইতিমধ্যে শাসকীয় দলে বিভিন্ন ধৰণৰ অভিযোগ উত্থাপন কৰিছে যে এইটো এটা টিকট চিণ্ডিকেট চলিছে, শাসকীয় দলে এইবিলাক অভিযোগ বা দুৰ্নীতি কৰাৰ যুক্তিয়েই নাই। ভৱিষ্যতে ডাঙৰে কৈছে আমি 1,00,000টো নিৰ্বাচন জিকিম, মই যিহেতু আছিলোঁ BJP 30 বছৰ, মই জানো কিমানত নিৰ্বাচন জিকে আজিৰ দিনত, তাহানিৰ দিন নহয়। অলৰেডি তেওঁলোকে 5 কোটি বা 10 কোটি বাজেট 21 কেন্দ্ৰৰ কাৰণে ৰেডি কৰি থৈছে, চিণ্ডিকেটে টকা আছে, হা 13টা IGM চিণ্ডিকেট চলে অসমত। আজি কওকচোন, শাসকীয় দলৰ কোনজন পলিটিচিয়ান দুখীয়া হৈ আছে মোক দেখাই দিয়ক, কোনো নাই, চবে ঘটি আছে, তেনেকুৱা ঘটা উদাহৰণ আজিলৈ অসমত হোৱা নাছিলে। গতিকে এইবিলাক ইলেকশ্যনবাজি জুমলাবাজি মাৰি লাভ নাই, বাস্তৱ কথা ক'ব লাগে, যি ইলেকশ্যন কমিশ্যন ফিক্স কৰিছে 95 লাখ, তাৰ ভিতৰত যদি খৰচা কৰি যদি জিকিব পাৰে BJP তেতিয়া আমি ধন্যবাদ দিম। গতিকে এইবিলাক ভুৱা ইলেকশ্যনটো চবেই মাৰে, চাৰ্কাছতো আমি এইবিলাক দেখোঁ, এইবিলাক ইলেকশ্যন মাৰে, গতিকে অলপ চাৰ্কাছবাজি কৰি লাভ নাই। কংগ্ৰেছে কিমানখন আসনত জয়ী হ'ব বুলি আপুনি আশাবাদী? মোৰ এছেচমেণ্টত যে কেণ্ডিডেট যদি ছিলেকশ্যন ভাল হয়, চবতে কণ্ডিশ্যন এটা থাকে নহয়, চৰ্ত থাকে নাথে, যদি সেই চৰ্তত কেণ্ডিডেট ছিলেকশ্যন ভাল হয়, গ্ৰাছ ৰুট লগত ট্ৰাষ্ট থকা কেণ্ডিডেট যদি হয় আৰু বিভিন্ন জাতি জনগোষ্ঠীৰ লগত মিলা একলগ হোৱা, দুখীয়া ধনী চবক এক চকুৰে চোৱা, চিম্পল সাধাৰণ অলপ জ্ঞানো থাকে, আজিকালি জ্ঞানো লাগে পাৰ্লিমেণ্ট গ'বলৈ, তেনেহ'লে আমি 9টা আসন মোৰ এছেচমেণ্টত আছে। আৰু ডিলিমিটেশ্যন যি হৈ গ'ল, BJP বহুত নেতাই ভাবে যে ডিলিমিটেশ্যন কাৰণে BJP ভাল হ'ল, BJP অতি বেয়া হৈছে ডিলিমিটেশ্যন, ঘৰে ঘৰে আপত্তি আছে, ক'ত 55 কিলোমিটাৰ যে ইয়াৰ এটা পঞ্চায়ত 55 কিলোমিটাৰ দূৰ লগাই দিছে, গতিকে এইবিলাক এটা ক'ব আছে। ডিলিমিটেশ্যনে আমাক 6টা আসন কনফাৰ্ম কৰিছে আৰু 3টা আসন আমি বেলেগকৈ দিম, 9টা আসন মোৰ আছে, 6টা আসন নিশ্চিত আপোনালোকৰ নিশ্চিত।